মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ আগৰ দুটা ভিডিঅ'ত আমি জ্যামিতিৰ প্ৰাৰম্ভিক ধাৰণা আৰু কোণৰ ধাৰণা সম্পৰ্কে আলোচনা কৰিছোঁ। এতিয়া আজিৰ এই ভিডিঅ'ত তোমালোকক ত্ৰিভুজ কেই প্ৰকাৰ সেই বিষয়ে ক'ম, আৰু তোমালোকে বহি আৰু কলম উলিয়াই লৈ এই ত্ৰিভুজৰ প্ৰকাৰবিলাক লিখি লোৱা। পোনপ্ৰথমতে তোমালোকে জানি লোৱা ত্ৰিভুজ ছয় প্ৰকাৰ। ইয়াতে দেখিছা ছাইডছ এণ্ড এংগলছ, মানে ছাইড মানে বাহু, ত্ৰিভুজৰ বাহু। ত্ৰিভুজ কাক বোলে? এটা সমতলত তিনিডাল ৰেখাখণ্ডৰে আগুৰা এটা বন্ধ ক্ষেত্ৰক ত্ৰিভুজ বুলি কোৱা হয়। এই ত্ৰিভুজত কি থাকে? তিনিটা কোণ থাকে আৰু তিনিটা বাহু থাকে। এতিয়া বাহু হিচাপে ত্ৰিভুজ তিনি প্ৰকাৰ, মানে বাহুৰ দৈৰ্ঘ্যৰ ভিত্তিত ত্ৰিভুজ তিনি প্ৰকাৰ আৰু কোণৰ জোখৰ ভিত্তিত ত্ৰিভুজ তিনি প্ৰকাৰ। এতিয়া আমি চাম বাহুৰ দৈৰ্ঘ্যৰ ভিত্তিত ত্ৰিভুজ তিনি প্ৰকাৰ কি কি। প্ৰথমটো হ'ল সমবাহু ত্ৰিভুজ, যি ত্ৰিভুজৰ তিনিওডাল বাহুৰ জোখ সমান, সেই ত্ৰিভুজক সমবাহু ত্ৰিভুজ বুলি কোৱা হয়। এতিয়া সমবাহু ত্ৰিভুজৰ তিনিওডাল বাহু সমান হোৱাৰ লগে লগে ইয়াত থকা তিনিওটা কোণৰ জোখ সমান হয়। তোমালোকে এটা কথা মনত ৰাখিবা, সমবাহু ত্ৰিভুজৰ তিনিওডাল বাহু সমান হোৱাৰ লগে লগে তিনিওটা কোণো সমান হয়। আৰু ইয়াতে দেখিছা এই বাওঁফালৰ বাহু, সোঁফালৰ বাহু আৰু তলৰ বাহু তিনিওডাল বাহু সমান হৈ আছে, সেইকাৰণে এই ত্ৰিভুজটোক সমবাহু ত্ৰিভুজ বুলি কয়, আৰু সমবাহু ত্ৰিভুজৰ তিনিওটা কোণ সমান। এতিয়া চাম আমি সমদ্বিবাহু ত্ৰিভুজ, আইছোছেলেছ ট্ৰায়াংগল। সমদ্বিবাহু ত্ৰিভুজ কাক কয়? যে যি ত্ৰিভুজৰ দুডাল বাহুৰ জোখ সমান, সেই ত্ৰিভুজক সমদ্বিবাহু ত্ৰিভুজ বুলি কোৱা হয়। আৰু সমদ্বিবাহু ত্ৰিভুজৰ এটা ধৰ্ম কি? দুডাল বাহু সমান হ'লে সেই বাহু দুডালৰ সন্মুখৰ কোণ দুটাও সমান হয়, জোখ সমান। এতিয়া তোমালোকে সমদ্বিবাহু ত্ৰিভুজ পালা। এতিয়া আমি চাম বিষমবাহু ত্ৰিভুজ, স্কেলেন ট্ৰায়াংগল। আমি কি পালোঁ? যে সমবাহু ত্ৰিভুজ, সম মানে সমান, বাহু মানে এই ৰেখাখণ্ডবিলাক, যি ৰেখাখণ্ড তিনিডালে এই ত্ৰিভুজক আগুৰি আছে, এই ৰেখাখণ্ড তিনিডালক এই ত্ৰিভুজৰ বাহু বুলি কোৱা হয়। এইখিনিতে তোমালোকক কৈ লৈছোঁ ত্ৰিভুজৰ অংগ হ'ল বাহু আৰু কোণ। তিনিডাল বাহু থাকে আৰু তিনিটা কোণ থাকে, এই তিনিডাল বাহু আৰু এই তিনিটা কোণ হয়। এতিয়া সমবাহু ত্ৰিভুজৰ তিনিওডাল বাহু সমান আৰু তিনিওটা কোণৰ জোখ সমান। এতিয়া তাৰপিছত সমদ্বিবাহু ত্ৰিভুজ, যি ত্ৰিভুজৰ দুডাল বাহু সমান, সেই ত্ৰিভুজক সমদ্বিবাহু ত্ৰিভুজ বুলি কয়, আৰু সমদ্বিবাহু ত্ৰিভুজৰ দুটা কোণো সমান হয়। তাৰপিছত কি? স্কেলেন ট্ৰায়াংগল, মানে বিষম বাহু, বিসম, বিসম মানে বি মানে নহয়, সম মানে সমান, সমান নহয়, কি নহয়, বাহু, বিষম বাহু ত্ৰিভুজ। এতিয়া বাহু সমান নহয়, তাৰমানে তিনিডাল বাহু থাকে, সেই তিনিডাল বাহুৰ কোনো এডাল বাহুৰ লগত সমান নহয়। যেনেকৈ ইকুইলেটাৰেল ট্ৰেংগুলত পালা তোমালোকে তিনিওডাল বাহু সমান, আইছোছেলেছ ট্ৰেংগুল মানে সমদ্বিবাহু ত্ৰিভুজৰ দুডাল বাহু সমান, সম মানে সমান, দ্বি মানে দুই, তেতিয়াহ'লে ইয়াতে দুই বুলি কোৱাৰ লগে লগে দুডাল বাহুৰ কথা কোৱা হৈছে। দুডাল বাহু সমান যি ত্ৰিভুজৰ হয়, সেই ত্ৰিভুজক সমদ্বিবাহু ত্ৰিভুজ বুলি কোৱা হয়। এতিয়া স্কেলেন ট্ৰেংগুল মানে বিষম বাহু ত্ৰিভুজ, বিষম, বিষম তাৰমানে কোনো এডাল বাহুৱে আন কোনো এডাল বাহুৰ লগত যোগ সমান নহয়, সেইকাৰণে এই ত্ৰিভুজক বিষম বাহু ত্ৰিভুজ বুলি কোৱা হয়। এতিয়া আমি বাহু হিচাপে তিনি প্ৰকাৰ পালোঁ, সমবাহু, সমদ্বিবাহু আৰু বিষম বাহু ত্ৰিভুজ। এতিয়া আমি চাম কোণ হিচাপে, কোণ হিচাপে তিনি প্ৰকাৰ, কোণ হিচাপে তিনি প্ৰকাৰৰ প্ৰথম প্ৰকাৰ হ'ল
সূক্ষ্মকণী ত্ৰিভুজ। এতিয়া সূক্ষ্মকণী বুলি কোৱাৰ লগে লগে সূক্ষ্মকোণ আমি কি পাইছোঁ, যি কোণৰ যোগ 90 ডিগ্ৰীতকৈ সৰু সেই কোণক সূক্ষ্মকোণ বুলি কোৱা হয়। এতিয়া সূক্ষ্মকণী ত্ৰিভুজ বুলি কোৱাৰ লগে লগে যি ত্ৰিভুজৰ তিনিওটা কোণৰ যোগ 90 ডিগ্ৰীতকৈ কম, মানে যি ত্ৰিভুজৰ তিনিওটা কোণৰ প্ৰত্যেকৰে যোগ 90 ডিগ্ৰীতকৈ কম, সেই ত্ৰিভুজক সূক্ষ্মকণী ত্ৰিভুজ বুলি কোৱা হয়। পাইছা বুজি? যি ত্ৰিভুজৰ তিনিওটা কোণৰ প্ৰত্যেকৰে যোগ 90 ডিগ্ৰীতকৈ সৰু সেই কোণক সূক্ষ্মকণী ত্ৰিভুজ বুলি কোৱা হয়। এই ত্ৰিভুজটোত এইটো সূক্ষ্মকোণ, এইটো সূক্ষ্মকোণ, এইটো সূক্ষ্মকোণ, ইয়াতে কোনো এটা ত্ৰিভুজে 90 ডিগ্ৰী সমান বা তাতকৈ বেছি নহয়, সেইকাৰণে এই ত্ৰিভুজটোক সূক্ষ্মকণী ত্ৰিভুজ বুলি কোৱা হয়। তাৰপিছত চাম আমি ৰাইট এংগল ট্ৰায়েংগল, মানে সমকোণী ত্ৰিভুজ। যি ত্ৰিভুজৰ এটা কোণৰ যোগ 90 ডিগ্ৰীৰ সমান হয় সেই ত্ৰিভুজক সমকোণী ত্ৰিভুজ বুলি কোৱা হয়। এই ত্ৰিভুজটোত এই কোণটো সমকোণী সমকোণ হয় আৰু এই দুডাল বাহু হয়। তোমালোকে মনত ৰাখিবা, সমকোণী ত্ৰিভুজৰ সমকোণৰ সন্মুখৰ বাহুডালক অতিভুজ বুলি কোৱা হয়। অতিভুজ মানে অতি মানে বেছি মানে ডাঙৰ, ভুজ মানে বাহু, ডাঙৰ বাহু। তাৰমানে সমকোণী ত্ৰিভুজৰ এই সমকোণৰ সন্মুখৰ বাহুডালক অতিভুজ বুলি কোৱা হয়, মানে এই সমকোণী ত্ৰিভুজৰ অতিভুজডাল আটাইতকৈ ডাঙৰ বাহু, এই দুডাল বাহুতকৈ ডাঙৰ বাহু। এতিয়া আমি চাম অপটিউজ এংগল, মানে স্থূলকণী ত্ৰিভুজ। যি ত্ৰিভুজৰ এটা কোণৰ যোগ 90 ডিগ্ৰীতকৈ ডাঙৰ হয় সেই স্থূলকণী ত্ৰিভুজ বুলি কোৱা হয়। স্থূলকণী ত্ৰিভুজটো কি হয়? বিষম বাহু ত্ৰিভুজ হয়। এতিয়া স্থূলকণী ত্ৰিভুজ এটা সমদ্বিবাহুও হ'ব পাৰে, এই দুটা বাহু সমান, কিন্তু এই কোণটোৰ যোগ 90 ডিগ্ৰীতকৈ ডাঙৰ। আৰু স্থূলকণী ত্ৰিভুজ কি হ'ব পাৰে? বিষম বাহু হ'ব পাৰে, কোনো এটা বাহুৱে সমান নহয়। তোমালোকে বুজি পালা? এতিয়া আমি কি পালোঁ, কোণ হিচাপে কেই প্ৰকাৰ? তিনি প্ৰকাৰ। স্থূলকণী ত্ৰিভুজ, যি ত্ৰিভুজৰ এটা কোণৰ যোগ 90 ডিগ্ৰীতকৈ ডাঙৰ সেই ত্ৰিভুজক স্থূলকণী ত্ৰিভুজ বুলি কোৱা হয়। আৰু সমকোণী ত্ৰিভুজ, যি ত্ৰিভুজৰ এটা কোণৰ যোগ 90 ডিগ্ৰী সমান হয় সেই ত্ৰিভুজক সমকোণী ত্ৰিভুজ বুলি কোৱা হয়। আৰু যি ত্ৰিভুজৰ প্ৰত্যেকটো কোণেই 90 ডিগ্ৰীতকৈ সৰু সেই ত্ৰিভুজক সূক্ষ্মকণী ত্ৰিভুজ বুলি কোৱা হয়। এতিয়া তোমালোকক মই ত্ৰিভুজৰ তিনিওটা কোণৰ মাপৰ সমষ্টি 180 ডিগ্ৰী সেই বিষয়ে প্ৰমাণ কৰি দেখুৱাম। তোমালোকক ত্ৰিভুজৰ তিনিওটা কোণৰ মাপৰ সমষ্টি 180 ডিগ্ৰী বুলি প্ৰমাণ কৰি দেখুৱাবলৈ যোৱাৰ আগতে মই এটা কথা তোমালোকক দেখুৱাই লৈছোঁ, যে আমি কোণ কেইপ্ৰকাৰ পাইছিলোঁ, যে সূক্ষ্মকোণ, সমকোণ, স্থূলকোণ, সৰলকোণ আৰু প্ৰবৃদ্ধ কোণ। এতিয়া আমি চাই ল'ম যে এইটো সূক্ষ্মকোণ, একিউট এংগুল, এইটো সমকোণ, এইটো 90 ডিগ্ৰী, সেইকাৰণে সমকোণ বুলি কৈছে, ৰাইট এংগল। তাৰপিছত এইটো কোণ 90 ডিগ্ৰীত কৰি যদি বাঢ়ি আহে তেতিয়াহ'লে সেইটো কোণক কি বুলি কয়? অপটিউজ এংগুল বা স্থূলকোণ। আৰু যদি কি হয়, চিধাই হয়, এডাল ৰেখাখণ্ড চিধা চিধি মিলি যায় তেতিয়াহ'লে এইটোক ষ্ট্ৰেইট লাইন হয়। আৰু ষ্ট্ৰেইট লাইনৰ ওপৰত এই এংগুলটো কি বুলি ক'ব? ষ্ট্ৰেইট এংগুল বুলি ক'ব। ষ্ট্ৰেইট এংগুল মানে সৰল কোণ। তোমালোকে মনত ৰাখিবা, সৰল ৰেখা এডালৰ একফালৰ কোণৰ সমষ্টি কিমান হয়? 180 ডিগ্ৰী সমান হয়। এই কথাখিনি মনত ৰাখিবা। আৰু এটা বিন্দুত কিমান ডিগ্ৰী কোণ থাকে সেই কথাখিনি আমি প্ৰমাণ কৰিম। ইয়াতে কিমান ডিগ্ৰী হৈ আছে? ইয়াতে ডিগ্ৰীবিলাক চাই আছা, ইয়াতে ডিগ্ৰী চাই আছা, আগৰ পৰা দেখুৱাই আছোঁ। ইয়াতে ইয়াতে জিৰ' ইয়াতে জিৰ' হৈ আছে। এতিয়া এনেকৈ আমি লৈ যাম, কোণৰ মান বাঢ়ি যাই থাকিব, যাই থাকিব, এনেকৈ যাই যাই লাষ্টত কি হ'ব,
আমি এনেকে বঢ়াই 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 যাই, লাস্টত যাই এনেকে কিমান ডিগ্রি ঘুরিলে, এনেকে যাই কিমান ডিগ্রি ঘুরিলে চোৱাচোন, একেবারে 352 হল, মানে 350 ডিগ্রি এনেকে যাই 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 লাস্টত 360 ডিগ্রি, মানে এটা বিন্দুত সর্বমুঠ 360 ডিগ্রি থাকে। এতিয়া তোমালোকে এই কথাটো মনত রাখিবা, এটা বিন্দুত কিমান 360 ডিগ্রি, আৰু এটা সরল রেখার ওপৰত কিমান ডিগ্রি থাকে, 180 ডিগ্রি, এডাল সরল রেখার একফালে কিমান থাকে, 180 ডিগ্রি থাকে। এই কথাখিনি তোমালোকে মনত রাখিবা। এতিয়া আমি প্রমাণ করিম যে ত্রিভুজের তিনিওটা কোণের মাপৰ সমষ্টি 180 ডিগ্রি হয়। এতিয়া চোৱা, ইয়াতে এটা ত্রিভুজ আছে, এই ত্রিভুজটোর তিনিটা কোণ আছে, এটো এটা কোণ, এটো এটা কোণ, এটো এটা কোণ, হয় এই তিনিওটা কোণ মিলি 180 ডিগ্রি হয়। আমি ইয়াৰ অলপ আগতে কি পালো, যে এডাল রেখাখণ্ডর একেফালে থকা কোণবোৰৰ সমষ্টি 180 ডিগ্রি। এতিয়া আমি যদি কি কৰো, এই কোণটো আৰু এই কোণটো আৰু এই কোণটো মিলাও, তেতিয়াহ'লে 180 ডিগ্রি হয়নে নহয় আমি চাই লওঁ। চোৱা, হল এইডাল একডাল রেখা, এই রেখার এইফালে তলফালে থকা, যেনেকৈ উপর ফালে থাকিলে 180 ডিগ্রি হয়, আমি অলপ আগতে পালো যে উপর ফালে গোটেইখিনি মিলি 180 ডিগ্রি হয়, তেতিয়াহলে তলফালেও কিমান আছে, 180 ডিগ্রি, আৰু এই বিন্দুটোত কিমান ডিগ্রি কোণ আছে, যে এই বিন্দুটোত সম্পূর্ণ 360 ডিগ্রি আছে, ওপৰত 180 ডিগ্রি, তলত 180 ডিগ্রি। তেতিয়াহ'লে তোমালোকে পালা যে এটা ত্রিভুজৰ তিনিওটা কোণৰ মাপৰ সমষ্টি কিমান হয়, 180 ডিগ্রি। তাৰপিছত এইখিনিতে তোমালোকক আৰু এটা কথা কৈ দিছোঁ, যে যেনেকৈ ত্রিভুজৰ এই তিনিটা কোণ আছে, এই তিনিটা কোণক কি বুলি কয়, অন্তকোণ বুলি কয়, মানে অন্ত মানে ভিতৰ আৰু কোণ মানে টোকনি। তেতিয়াহ'লে এই অন্তকোণ কেইটার সমষ্টি কিমান হয়, 180 ডিগ্রি। ত্রিভুজের তিনটা অন্তকোণের মাপর সমষ্টি 180 ডিগ্রি। এতিয়া আমি চাম এই ত্রিভুজটোর বহির্কোণ, মানে ত্রিভুজটোর এই এই তলর বাহুডালক যদি আমি এইফালে বঢ়াই দিও, আর এই বাহুডালক যদি আমি এইফালে বঢ়াই দিও, এই বাহুডালক যদি আমি তলফালে এনেকে বঢ়াই দিও, তেতিয়াহলে কি হব, এই বাহুডালক এনেকে বঢ়াই দিলে ইয়াতে এটা কোণ উৎপন্ন হব, আর এই বাহুডালক এইফালে বঢ়াই দিলে ইয়াতে এটা কোণ উৎপন্ন হব, এই বাহুডালক ইয়াতে বঢ়াই দিলে এইফালে এটা কোণ উৎপন্ন হব। মই দেখুৱাই আছো তোমালোকক যে এটো বহির্কোণ উৎপন্ন হল, এটো এইফালে বঢ়াই দিছে, এটো বহির্কোণ হৈছে, এই বাহুডালক এইফালে বঢ়াই দিওঁতে এই এইটো বহির্কোণ হৈছে, আৰু এই বাহুডালক এইফালে বঢ়াই দিওঁতে এইটো বহির্কোণ হৈছে। এতিয়া তোমালোকে কি চাবা, যে এই বহির্কোণ কেইটাৰ মাপৰ সমষ্টি কিমান হয়। আমি তো ত্রিভুজৰ তিনিওটা অন্তকোণৰ মাপৰ সমষ্টি 180 ডিগ্রি পালোঁ, এতিয়া ত্রিভুজৰ বহির্কোণৰ এই তিনিটা বহির্কোণৰ সমষ্টি কিমান হয় সেইখিনি আমি চাম। চাওঁ কিমান হয়, তিনিওটা বহির্কোণৰ সমষ্টি কি হয় চাই লওঁ। চোৱা কি হ'ল, এই বিন্দুটোত লগ লাগিলে ইহঁতে, তেতিয়াহ'লে কি হ'ল, এই বিন্দুটোত গোটেইখিনি লগ লাগিলে, তাৰমানে সম্পূৰ্ণ হ'ল। তেতিয়াহ'লে অলপ আগতে কি কৈছিলোঁ মই, যে এডাল সরল রেখার একফালে এই এই সরল রেখা এইটো ধরা এইফালে কিমান ডিগ্রি কোণ আছে, 180 ডিগ্রি, আর এইফালে কিমান আছে, 180 ডিগ্রি, তেতিয়াহলে কিমান হল, 180 + 180, তেতিয়াহলে কিমান হল, 360 ডিগ্রি। তোমালোকে মনত রাখিবা ত্রিভুজের তিনিওটা অন্তকোণৰ মাপর সমষ্টি 180 ডিগ্রি, আৰু ত্রিভুজের তিনিওটা বহির্কোণৰ মাপৰ সমষ্টি 360 ডিগ্রি হয়। বুজি পালা, এনেকৈ আমি ত্রিভুজৰ চালো। নেক্সট ভিডিঅ'ত মই তোমালোকক চতুর্ভুজ, পঞ্চভুজ, এনেকে বহুভুজৰ কোণৰ ধৰ্মৰ বিষয়ে, কোনটো বহুভুজৰ কিমানটা অন্তকোণ থাকে আৰু কিমানটা বহির্কোণ থাকে, এই অন্তকোণবোৰৰ সমষ্টি কিমান হয়, বহির্কোণবোৰৰ সমষ্টি কিমান হয়, মই তোমালোকক ইন ডিটেইলছ কৈ দিম। ঘৰতে থাকিবা, সুস্থ থাকিবা,
আৰু লিখা পৰা মনোযোগেৰে কৰিবা। ধন্যবাদ।